কারণে দায়িত্ব অর্পণ আচ্ছা মই জানা নাছিলো ফ্রেন্ড আপনা বেনা কবা মই জানা নাছিলো দাদা কোয়েশ্চন এটা করিলো আর ফ্রেন্ড ফাইনালি আমার সিমন্ত দা আই গল মোর খুবই প্রিয় অসমৰ জনপ্রিয় কণ্ঠশিল্পী হ্যাঁ আচ্ছাকে দাদা বইল ফাইনালি আমার ঘর আইছে সঁচাকে দাদাক মানে বহুত আশা করে আসলো আজি লগ পালো এনেকে স্টেজত এনেকে লগ পাওয়া নাযায় কিন্তু আজি লগ পালো অকস্মাত দাদাক সেইকাৰণে বহুত ভাল লাগিল দাদার মানে সরুর পরে মানে গান মোর খুব প্রিয় মোর আর আজি লগ পালো দাদাক বহুত ভাল লাগিল দাদা দাদাক আজি মানে পুরাণ কমিশন সম্মান জানাব দেউতাই মোৰ নাম সীমান্ত শেখর আর লগিন আমি একেলগে আপোনাৰ এইফালে আপোনাৰ কথা ভারতৰ যি সুশাসন ব্যৱস্থাৰ আমাক এটা নতুন সংযোজন কৰিছে যাত্ৰা এইটো হৈছে আমাৰ মহা জনসম্পৰ্ক কোনো ভাৰতীয় জনতা পাৰ্টিক মৰম কৰিব পাৰে কোনোবাই হয়তো ভাৰতীয় জনতা পাৰ্টিক ভোট দিব পাৰে সেইটো নহয় কথাটো হৈছে আমি জনগণৰ মনৰ কথাটো মনৰ আশা যাতে তেখেতসকলৰ লগত আমাক সংলগ্ন কৰে ভাৰতীয় জনতা পাৰ্টি অসমৰ যশস্বী মুখ্যমন্ত্রী মাননীয় হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার যে সবল নেতৃত্ব আপনাদের সরকার দেখি আছে সরকার এটিও চলি আছে গতি আপনার প্রতি আপনার যে মরম যে আশীর্বাদ ভারতীয় জনতা পার্টির পালন যে মাননীয় মোদী ডাঙরিয়ার প্রতি আপনার যে মরম আর আশীর্বাদ আগত লোকসভা নির্বাচন সেটুকে আমার এই মহাজন সম্পর্ক জানালে অব্যাহত আরম্ভ এতিয়া আপনার মনের কথাখিনি আমি জানি পারলে আমি খুব মোৰ নাম সীমান্ত শেখর মই ভারতীয় জনতা পার্টির এজন কর্মকর্তা গতিকে আপনার দুআষার পাতিম বলে মানে জানি আমার ভারতীয় জনতা পার্টির মেম্বার পাঁচ সালাত মুখ্যমন্ত্রীর কথা কই ফাটলো তথাপিতো আমি ফটিদা নাই আমার সমস্ত অল্প ঘাটত অল্প টান গতি কিন্তু আমি জনতা পার্টি যেটি মেম্বার আমি মই 40 বছর করল আর বাকি কেটা বছর মানে গেলেও নো গতি আর কার্যকাল মোদী ডাঙরের কার্যকাল যেটি চলছি রাস্তা ঘাট স্কুল কলেজ যান দিছি অন্য নেতাই ইমান দিয়াটো মই জানা নাই আৰু বোধহয় নাজানি মোৰ দিনত এতিয়া এইটো এই দুটা বছৰতে যিমান দিছি যিমান জানছোঁ মই নিজক বহু দিছি মানে তাত হিচাপ নাই মই লক্ষ্যহীন তাৰমানে হিচাপ নাই তাত কিমান দি দিছি আৰু কিমান দি ক'ৰপৰা খৰচ কৰিছি তাহে জানি আৰু সেই দুখ কৰিয়ে মই ইয়াতে ৰৈ আছোঁ মই একো বস্তু বিচৰা নাই বিজেপিৰ মাত্ৰ বিচাৰিছোঁ দেশখন বিচাৰিছোঁ ভাল নেতা বিচাৰিছোঁ আপোনাৰ এই যিষাৰ কথা যে মই একো বিচৰা নাই বিজেপিৰ পৰা এজন ভাল দেশ বিচাৰিছোঁ ভাল নেতা বিচাৰিছোঁ যিয়ে নহওক আমি আপোনালোকৰ যি ইচ্ছা আৰু আকাংক্ষা সেই আকাংক্ষাৰ প্ৰতি আমি সদায় আপোনালোকৰ সেৱাৰ কাৰণে আমি সদায় দিন ৰাতি অহৰ্নিশে আমি প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ মাননীয় যশস্বী প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সবল নেতৃত্বত ভাৰতবৰ্ষ আপোনালোকে দেখিছে আজিৰ তাৰিখত ভাৰতবৰ্ষ বিশ্বৰ ভিতৰত এখন উজ্বলি থকা ৰাষ্ট্ৰ হ'বলৈ গৈ আছে আজি বিশ্বৰ প্ৰতিখন শক্তিশালী ৰাষ্ট্ৰই আমাৰ চকুলৈ চায় ভাৰতবৰ্ষ চকুলৈ চাই আৰু এতিয়া সম্ভৱ হৈছে মাননীয় প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সবল নেতৃত্বৰ কাৰণে অসমৰ আজিৰ তাৰিখত যি স্বচ্ছল অৱস্থা এই মাননীয় প্ৰধানমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যি অহৰ্নিশে দিবানিশে কষ্ট কৰা যি তেখেতৰ ৰাইজৰ হকে সেৱা আগবঢ়োৱা তেখেতৰ যি প্ৰচেষ্টা সেই প্ৰচেষ্টাৰ প্ৰতি আপোনালোকৰ মৰম আৰু আশীৰ্বাদে আমাক দুগুণ উৎসাহ দিব আৰু আগন্তুক সময়ত আপোনালোকৰ লগত একেলগে কাম কৰাৰ এক উৎসাহ লৈ অসমখনক যাতে আমি ভাৰতবৰ্ষৰ এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্য আৰু মাননীয় মোদী ডাঙৰীয়াৰ নেতৃত্বত যাতে ভাৰতবৰ্ষ আপোনালোকৰ আশীৰ্বাদেৰে গোটেই বিশ্বৰ ভিতৰত আটাইতকৈ উজ্জ্বলি থকা ৰাষ্ট্ৰ হিচাপে প্ৰতিপন্ন হ'ব আমি বিজেপি চললোঁ চলাৰ পিছত মোৰ ডাঙৰটো ল'ৰাই হৰেণ চাৰৰ এইটো উঠিছিল উঠোঁতে মোৰ ডাঙৰটো ল'ৰাই সদায় মিটিঙত গৈছিল পুলিচে মাৰি মুঠ চকু ফুলে দিছিল তথাপিও আমাৰ চাকৰি নহ'ল পাছত এই দাহেৰা এই অক যাই দৌৰবাক লাগি টক যাই দৌৰবাক লাগি এক্সিডেণ্টো হ'ল এই দৌৰবা যাই যে মুঠ সেই বাইকেদি বেলেগৰ বাইকত যাই এক্সিডেণ্ট হ'ল হৈও তাৰ তথাপিও আৰু চলিটোক মোৰ ভাগ্য কোনো মই পাইছোঁ মই এটা বসু দেৱা হ'ব নালাগে সেনেকৈ মই পালোঁ পাই লৈ মুঠক চলি দাউৰি দৌৰি চেণ্ট্ৰেল চাকৰি পাইছি এই ক'ৰবাত চেয়াৰ চাব পাইছি কোনোবাই বাকী বহুত পাইছি এনেকৈ পাইছি দেখোঁ দাউৰা চাকৰি
তারে বিষয় ইতা এটু লড়াই এটা মই তো মেট্রিক তো স্টার করলা কিউটো করলা বিএসসিও তো ভালকে পড়ি ইলা কি হই বলে যো এবলে তো বলি স্টার তাহলে লড়া তুই তাহলে ও তো ইন্টার হই গেছে তো তো দিয়েছে কিন্তু এসসি ওবিসি হই মন লড়াই তাহলে চাকরি বানাই চেষ্টা কৰি আছে আপুনি বিজেপিৰ প্ৰতি সমৰ্পিত কৰ্মকৰ্তা তাৰ পিছতো অসমৰ চৰকাৰখনে সদায় যোগ্যজনক চাকৰি দিবৰ কাৰণে আগবাঢ়িছে গতিকে সেই ক্ষেত্ৰত যি স্বচ্ছতা যি নিকা নিকা ভাৱধাৰা আপোনালোকেও গম পাইছে সবেই গম পাইছে মোৰ শুভেচ্ছা আছে ইও এদিন ভালকে দৌৰক যিয়ে নকৰক ভালকে পৰীক্ষা দিয়ক ভালকে ভালকে মানুহ আৰু বহু জন্ম মই আশা কৰো আজি আপোনালোকৰ কথা শুনি কিন্তু অসমৰ ৰাইজে ভালে পাব কিয় পাব কওকচোন যে বিজেপি কৰাৰ পিছতো তেখেতৰ ল'ৰাটো এতিয়াও চাকৰিৰ কাৰণে ট্ৰাই কৰি আছে লিখা পঢ়াৰ কাৰণে ট্ৰাই কৰি আছে গতিকে পঢ়ি ভালকে যিমান ভালকে পঢ়িব সিমান সোনকালে চাকৰি হ'ব তুমিও বিজেপি গেলালা কিন্তু আপোনালোকে চবেই আপোনালোকৰ যে ইমান দিনৰ চিন্তাবিলাক সমস্যাবিলাক আছে আপোনালোকৰ ভাৰতীয় জনতা পাৰ্টিৰ লগত সংলগ্ন হোৱাৰ যি এটা গেপ আপোনালোকৰ হোৱা বুলি কৈছে এই গেপটো নাইকিয়া কৰিবলৈ মোক দায়িত্ব দিছে আমাৰ ৰাজ্যিক নেতৃবৃন্দ গতিকে মই আপোনালোকৰ লগতে থাকিম আপোনালোকৰ চব কথা শুনিম আপোনালোকৰ লগত একেলগে খোজকাঢ়িম আৰু মই বিচাৰিছোঁ যে আপোনালোকে ভাৰতীয় জনতাৰ প্ৰতি যি সমৰ্পিত ভাৱধাৰা আপোনালোকৰ আছে সেইটো সদায় থাকিব নিঃস্বাৰ্থভাৱে থাকিব নিঃস্বাৰ্থভাৱে থাকিব নিঃস্বাৰ্থ চিন্তা আধ্যাত্মিকৰ কথা কওঁ মোদী ডাঙৰীয়াই যদি চিন্তা কৰে তেওঁ বুজি হ'ব মোৰ কথা আমাৰ প্ৰথম প্ৰতিঘৰ ফুল আৰু ফুল প্ৰথম প্ৰতিঘৰ ফুল শংখ চক্ৰ গদা পদ্ম তেওঁৰ ফুলেদি আমি ভাৰতবৰ্ষ চলি আছো ৰাম ৰাজ্য চলি আছে হা ইয়াতে পাৰ্টি হয়তো আমি কিবা এখন পাৰ্টি এটা খেলাইছোঁ আটা জোতাহৰ কাৰণে কাবাই কিবা উঠছি কাবাই কিবা উঠছি সেইবিলাক বেলেগ কিন্তু আমাৰ ভাৰতৰ যিটো হিন্দুস্তানী প্ৰতি স্মৃতিক জলফুল চাওক যদি কিবা গণ্ডগোল হয় তে তুমি মোক খাই ক'বা তেওঁৰ যিখন যিখিনি বস্তু হাতত আছে শংখ চক্ৰ গদা পদ্ম সেইখিনি মহাভাৰতত আছে আছে তুমি বিচাৰিলেও পাবা ক'ব নালাগে গতিকে তেওঁ সেই শাসন কৰা শংকৰ ধ্বনিকেও দেই এইবিলাক তুমি উইললি বিচাৰি পাবা সেইবিলাক ক'ব লাগে প্ৰতি ঘৰ আমাৰ হিন্দু ৰাষ্ট্ৰত আছে সনাতন ধৰ্মত আছে সেইটো হ'ল পদুম দাদা মই যেতিয়া ধৰক এতিয়া মই 25 বছৰ ৰানিং তাৰ আগতে মানে 15 বছৰ মানে এই যেতিয়া মানে স্কুলৰ পৰা কলেজলৈ পঢ়িছিলোঁ তেতিয়া মানে ৰাস্তা ঘাটবিলাক মানে বহুত অনুন্নত আছিল মানে উন্নত নাছিলে আৰু ভাঙা চিঙা ৰাস্তাৰে যাই যাই মানে এনেকৈ পঢ়ি পঢ়ি মোৰ লগতে বহুত চলি মানে খেতি প্ৰশ্ন কৰে যে কি চৰকাৰ কি কথা তেতিয়া চৰকাৰ আছিল বেলেগ কিন্তু যেতিয়া আমাৰ বিজেপি চৰকাৰ আহিল তেতিয়াৰ পৰা মানে ৰাস্তাটো সুন্দৰ মানে পকীকৰণ হৈছে আৰু পকীকৰণে লগতে চলিবিলাকৰ মানে নিকাকৈ চাকৰি গৈছে তাৰ কাৰণে বহুত ভাল লাগিছে আৰু দাদা এইবাৰ মানে কি বিজেপিৰ কাৰণে প্ৰতিনিধিত্ব কৰিব ন আপুনি মানে সুধিছোঁ আৰু মই জানা নাই মই ফাৰ্ষ্ট টাইম জানো মোক ভাৰতীয় জনতা পাৰ্টীয়ে আপোনালোকৰ যি সৰু ক্ষেত্ৰখন সমষ্টিটো সেইটোত এই যিটো মহাজন সম্পৰ্ক অভিযান এই অভিযানটো চোৱাচিতা কৰিবৰ কাৰণে এই দায়িত্ব কাৰণে আপোনালোকে বেয়া নাপাব মই জানা নাছিলোঁ দাদা কুৱেশ্যন এটা কৰিলোঁ আৰু সেনেকৈ দাদা ভাল হওক আৰু সুন্দৰকৈ যিটো পদ্ধতিতে মানে আগুৱাইছে সেই পদ্ধতিতে চাকচেছ হওক দাদা আমি আগতে কেশৰ এটা হেৰিটো শুনি বিচাৰি না আকৌ মোদী চৰকাৰ বুলি এতিয়া দাদাৰ মুখেৰে যিয়ে আমি যিটো অভিযানটো চলি আছে গতিকে আপোনালোকৰ মনৰ পৰা যিটো যিটো আকৌ এবাৰ মোদী চৰকাৰৰ যিটো ভাৱধাৰা যিটো চিন্তা সেইটো কিন্তু আগন্তুক লোকসভা নিৰ্বাচনত হ'ব লাগিব হ'ব নাই কওক হ'ব হ'ব।
Bye bye, Tata.